হয়, 6 মার্চত অনুষ্ঠিত হব পৌর নিকায় নির্বাচন। আর এই নির্বাচনক লই মই উপস্থিত আছো 8 নম্বর ওয়ার্ডত, আর বিভিন্ন অঞ্চলত বিভিন্ন যে ওয়ার্ড আছে ওয়ার্ডবিলাকত এতিয়া আলোচনা চলি আছে কেনে ধরনের এবার নির্বাচনের, যেহেতু মুখ্যমন্ত্রীয়ে ঘোষণা করেছে যে 6 মার্চত অনুষ্ঠিত হব, কেনেকুৱা প্রার্থী আপনাদের এবার নির্বাচন বিচার প্রার্থী? আমি যিজন প্রার্থী আমার ভিতর ওলাই সেজন যাতে কোনো স্বার্থত নগৈ রাইজৰ হকে কাম করব পাৰে সেইজন প্রার্থীকে আমি বিচাৰিছো, যাতে তেওঁ আহি আমার ওয়ার্ডত যিখিনি কাম করব লাগে সেইখিনি কাম করে, নিজের স্বার্থতো এৰি রাইজৰ হকে কাম করে, আমি সেইটোৱে বিচাৰিছো। হয়, আপুনি কেনেকুৱা বিচাৰে? হয়, মাননীয় মুখ্যমন্ত্রী দেবে যেটো আহ্বান জনাইছে তেওঁৰ সেই আহ্বানৰ প্ৰতি আমি সম্পূৰ্ণ সমৰ্থন কৰিছো। আমাৰ প্ৰাৰ্থীজন, আমাৰ এই পৌৰসভাৰ যিটো ইলেকশ্যন হ'ব, প্ৰাৰ্থীজন মানে উমৈহতীয়া হ'লে ভাল হয়, তেতিয়া আমাৰ উপযুক্ত প্ৰাৰ্থী এজন নিৰ্বাচন কৰা সুবিধা হয়। দলীয় হ'লে বহুত অসুবিধা আহে, আমাৰ দলীয় স্বাৰ্থত গুচি যায়। আমাৰ উমৈহতীয়া হ'ব লাগে, সমাজৰ প্ৰতি কাম কৰা হ'ব লাগে, শিক্ষিত হ'ব লাগে, আৰু নিস্বাৰ্থভাৱে আমাৰ ৰাইজৰ লগত তেওঁ যদি উঠা বহা কৰি কামখিনি কৰে, তেনেহ'লে মই ভাবোঁ আমাৰ ৱাৰ্ডৰ কামবোৰ সম্পূৰ্ণ হ'ব আৰু উন্নত হ'ব। কি ক'ব, অহা 6 তাৰিখে পৌৰসভা নিৰ্বাচন। এই নিৰ্বাচনত আমি ভাবিছোঁ আমি 8 নম্বৰ ৱাৰ্ডৰ সকলো মানুহ লগ লাগিছোঁ, সকলো মানুহ লগ লাগি আলোচনাই কৰিছোঁ যে এইবাৰ আমাৰ পৌৰসভাৰ যি আমাৰ ৱাৰ্ড কমিশ্যনাৰ নিৰ্বাচন হ'ব, এই নিৰ্বাচন মুখ্যমন্ত্ৰী মহোদয়েও এটা কথা কৈছিল যে পঞ্চায়ত বা পৌৰসভাত উমৈহতীয়া প্ৰাৰ্থী দিলে ভাল হয়, আমি সেইটো পূৰ্ণ সমৰ্থন কৰিছোঁ। আৰু উমৈহতীয়া প্ৰাৰ্থী, শিক্ষিত প্ৰাৰ্থী, ৰাইজৰ কাম কৰা প্ৰাৰ্থী, দুৰ্নীতি নকৰা প্ৰাৰ্থী হ'লে আমাৰ ভাল হয়। আৰু আমি মাজতে আমি এটা সাংঘাতিক দেখিছোঁ, ইয়াৰ আগত আমাৰ মঙলদৈ পৌৰসভা ভংগ কৰি দিছিল, ভংগ কৰাৰ এই গেপটোত আমাৰ মঙলদৈ চহৰত যিমান উন্নতি হ'ল, আচলতে পৌরসভা থাকা সময়ত কিন্তু ইমান উন্নতি হওয়া নাছিল, আর ক্ষিপ্রতার হেৰি কৰিছিল, আর আমার সমস্যাবিলাকো এই পৌরসভা নহতেই বেশি সমাধান হয়েছে। সমস্যা কেনেকুৱা আছিল আর এটা কেনেকুৱা প্রার্থী হলে সমস্যাবিলাক সমাধান হব? আমার তাৰমানে এজন উচ্চ শিক্ষিত বা নিস্বার্থভাবে কাম করা, রাইজর কাম করা, রাইজর লগত মিলিজুলি কাম করা তেনেকুৱা এজন প্রার্থী হলে আমি বেশি ভাল পাম। তেনেকুৱা প্ৰাৰ্থী এজন হ'লে আমাৰ ৰাইজৰ লগত সকলোৰ লগতে মিলি জুলি থাকিব লাগিব, তেতিয়াহ'লে আমি কাম হয়। নিজস্ব স্বাৰ্থ যদি বেলেগকৈ মানে গুচি যায় তেতিয়া আমাৰ কাম নহয়। এতিয়া যেনেকৈ আমাৰ পৌৰসভা নহোৱাত যেনেকৈ কাম হৈ আছে, ঠিক তেনেকুৱা এনেকুৱা ধৰণৰ কাম হ'লে বেছি আমি ভাল পাওঁ। হয়, মুখ্যমন্ত্ৰীয়ে যি ঘোষণা কৰিছিলে উমৈহতীয়া প্ৰাৰ্থী বিচাৰিছে, উমৈহতীয়া প্ৰাৰ্থী দিবৰ কাৰণে যো জা চলাইছে, আৰু ঠিক তেনেদৰে 8 নম্বৰ ৱাৰ্ডত মই উপস্থিত আছোঁ, 8 নম্বৰ ৱাৰ্ডতো উমৈহতীয়া প্ৰাৰ্থী বিচাৰিছে, কি ক'ব? হয়, তেওঁৰ ঘোষণাত আমি সম্পূৰ্ণ সমৰ্থন জনাইছোঁ, আৰু নিৰ্দলীয় প্ৰাৰ্থী হ'লে, শিক্ষিত প্ৰাৰ্থী হ'লে ভাল হয়, কাৰণ সমাজৰ কাম কৰিব গ'লে নিস্বাৰ্থমতে কাম কৰিব লাগে। পৌৰসভা নোহোৱাকৈ কামবোৰ কেনেধৰণে চলি আছিল? যেতিয়া আমাৰ পৌৰসভা ভংগ হৈছিল তাৰ আগত আমাৰ কোনো ৰাস্তা ঘাট হোৱাই নাছিল। পৌৰসভা ভংগ হোৱাৰ পিছত আমি মই যি দেখিছোঁ তাৰমানে এইখিনি ৰাস্তা পৌৰসভা ভংগ হোৱাৰ পিছতহে কামখিনি হৈছিল ৱাৰ্ড মেম্বাৰ নোহোৱা অৱস্থাত।